দিল্লীৰ পৰা সহায় কৰিব সর্বানন্দ সোণোৱালে, দিশপুৰৰ পৰা সহায়ৰ বাবে হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ, ডাবল ইঞ্জিনৰ চৰকাৰে দ্ৰুত উন্নয়ন ঘটাব ডিব্ৰুগড়ত, সর্বানন্দ সোণোৱালৰ সমষ্টিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাৰাথন প্ৰচাৰ। ক'ৰবাত যদি গীতে মাতে আনন্দ, ক'ৰবাত বিশাল বাইক ৰেলী, মুখ্যমন্ত্ৰীক আদৰিবলৈ বিজেপি কৰ্মীৰ উৎসাহ অপাৰ। এয়া ডিগবৈৰ বুঢ়ীদিহিং মৌজাৰ বালিজানত হিমন্ত বিশ্ব শৰ্মা। কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱালৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিছে মুখ্যমন্ত্ৰী। বালিজানত নাচি বাগি ভোটাৰৰ মন জয়ৰ চেষ্টা মুখ্যমন্ত্ৰীৰ। বিধায়ক সুৰেন্দ্ৰ ফুকন, ভাস্কৰ শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ উপস্থিতিত ৰাইজক সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে ক'লে, সকলো সমস্যা নোহোৱা কৰিব মোদী চৰকাৰে, ডিব্ৰুগড়ত ৰাইজে ভোট দিব উন্নয়নৰ বাবে। তিনিচুকীয়াৰ বজালতলী চাহবাগিচাৰ খেলপথাৰত উপস্থিত হৈ মুখ্যমন্ত্ৰীয়ে ক'লে, ডিব্ৰুগড় সমষ্টিত দ্ৰুত উন্নয়ন কৰিব ডাবল ইঞ্জিন চৰকাৰে, দিশপুৰত সহায় কৰিব হিমন্ত বিশ্ব শৰ্মা আৰু দিল্লীত সহায় কৰিব সর্বানন্দ সোণোৱালে। সোণোৱাল ডাঙৰীয়া, যদি ডিব্ৰুগড় সমষ্টিৰ পৰা আপোনালোকৰ আশীৰ্বাদত বিজয়ী হয়, তেখেতে দিল্লীত গৈ নৰেন্দ্ৰ মোদী চৰকাৰত এটা ডাঙৰ পদবীত অধিষ্ঠিত হ'ব আৰু ডিব্ৰুগড় লোকসভাৰ বাবে কাম কৰাৰ বাবে এটা ডাঙৰ সুযোগ পাব। সর্বানন্দ সোণোৱাল ডাঙৰীয়াই দিল্লীত মোক সহায় কৰিব আৰু মই দিশপুৰৰ পৰা আপোনালোকক সহায় কৰিম। দিল্লী আৰু দিশপুৰৰ ডাবল ইঞ্জিন চৰকাৰে লগ লাগি ডিব্ৰুগড়ৰ বাবে, ডিগবৈৰ বাবে, বুঢ়ীদিহিঙৰ বাবে কাম কৰিব। বিৰোধী প্ৰাৰ্থীক কটাক্ষ কৰি হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, মোদীক বিৰোধিতা কৰা মানুহ সাংসদ হ'লে কাৰো লাভ নহ'ব। আপোনালোকে জানে যে প্ৰধানমন্ত্ৰী মোদীয়ে হ'ব, মোদীক বিৰোধিতা কৰা ব্যক্তি এজনক আমি ডিব্ৰুগড়ৰ পৰা এম পি কৰি দিলে আমাৰ কাৰোৱে লাভ নহ'ব। আৰু তাৰ পৰা আজি আমাৰ যিটো পৰিৱেশ, সেই পৰিৱেশটো ক্ষতিগ্ৰস্ত হ'ব। স্বভাৱমূলকভাৱেই হিতাধিকাৰীৰ সৈতে কথা পাতিলে মুখ্যমন্ত্ৰীয়ে, সুখ দুখৰ বুজ লৈ মুখ্যমন্ত্ৰীয়ে ক'লে, ৰেচন কাৰ্ড থকা সকলোৱে পাব অৰুণোদয়, শীঘ্ৰেই হ'ব 50,000 নিযুক্তি। 2026ত আপোনালোকে বিজেপিক ভোটেই নিদিব যদি অরুণোদয় নাপায়, তার আগতে হব হব না নাই, কিন্তু ভোট তো দিব আর মোর মুখর ফালে চাই, একেবারে নিদিও বলে নকব আর মন তো বেয়া লাগি যাব। আজি আমি সিদ্ধান্ত লৈছো যে আপোনালোকর যিমানর ঘরত রেশন কার্ড আছে, রেশন কার্ড থকা প্রত্যেকটো পরিয়ালকে আমি অরুণোদয় আঁচনি দিম, এই কথা মই আজি আপোনালোকক দি গলো। তিনিচুকীয়াৰ পিছত এইবাৰ টিংখঙত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ। মুখ্যমন্ত্ৰীক আদৰিবলৈ টিংখঙত ওলাল মহিলাৰ বিশাল স্কুটি সমদল। টিংখঙত জনতাৰ মাজত উপস্থিত হৈ প্ৰচাৰ সভাত ভাগ লৈ ৰাইজলৈ আহ্বান মুখ্যমন্ত্ৰীৰ, চৰকাৰৰ সা সুবিধা আৰু দেশৰ সামগ্ৰিক উন্নয়নৰ স্বাৰ্থত ভোট দিয়ক সর্বানন্দ সোণোৱালক, কেন্দ্ৰত আকৌ হওক মোদী চৰকাৰ। ব্যুৰো ৰিপৰ্ট, এনকেটিভি প্লাছ।